আমাৰ চেনেলত আপলোড কৰা ভিডিঅ'সমূহ ভাল লাগিলে ভিডিঅ'সমূহ লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। জয় আই অসম। সুৰ সেই যে বাঁহজুপি মনত পৰে মোৰ, কত দিন হ'ল তাত এৰি গুচি অহা, তাক চিঙি অহা। সুৰৰ বাবেই জানো জন্ম নাছিলোঁ মই, হয় সুৰৰ বাবেই। আনন্দ হৰ্ষ বিষাদ চকুপানী ক্ষোভ সকলোবোৰ মোৰ সুৰৰে ইনি কৰে। মই এডাল বাঁহী, আঙুলিৰ পৰশত মই কপো সুৰ নিগৰাওঁ, প্ৰতিজনৰ অন্তৰ তিয়াওঁ। ৰাধা ৰাধাৰ যমুনাত খৰত তোলো মই, ৰূপোৱালী নদীত সোণৰ সোণোৱালী সাজ বহে, গোপীৰ কল্পনাৰ নিৰিবিলি ঘাটত বাঁহীৰ অনুৰণ জাগে। বিৰহী আৰু যমুনা দুয়ো মৌতেই টোপ মাৰে। মই অভিমান, মই সন্মান, অপমানেৰে ভগ্নচিত্ত মই। নিসংগতা অথবা শিলতুল সমদল সকলোতে মই, মই এডাল বাঁহী। কিন্তু সেই যে বাঁহডাল যৰ পৰা বহুতেই মোৰ জন্ম হোৱা বুলি ভাবে, দৰাচলতে সেয়া মোৰ জন্ম নহয়, সেয়া বিচ্ছিন্ন ধাৰাবাহিকতাৰ মোৰ প্ৰথম খোজ। ৰাধাৰ বিৰহ মই বুজো, কিন্তু মোৰ বিৰহ বুজে কোনে? কোনো গৰখীয়াৰ সুৰ, কোনো চাহ বাগানৰ বুধোৱাৰ সুৰ, সুৰ বহাকী মাতৰ অথবা গোসাঁই থাপনাৰ?